Rongiya dui bhognik dolobodh bolatkar dui bhognik bolatkar soy lompotor Rongiya railway quarter of sangorita hoise ei sanchollokor ghotona dui kikurik mardhor kore lompot ketai quarter goraki kutta moddhyam khujaise raije raije uddhar korise dui kikurik ghotonastolit aruki arambho korise todonto Dimapura pura borpetaloi ahi asil dui bhogni nika Rongiya stationot kiba khuar uddeshe railor pura namisil dui bhogniye Nika rail nuhuar babe bikeor ghorole jabo bisarisil rail stationot thoka hokare bikeor ghorole niyar solere hokare thoka bharoloi lua quarterolone nisil dui bhognik ure nika soy lompote quarterot bolatkar kore dui bhognik pura ghotonar uman pai quarteror malikok uttom moddhyam khudale uttejito raize Rongiyat sanghorito hoise bhoyongkor ghotona ek joghonno ghotona sanghorito hoise dui kikurik dolobodho bolatkar korile sota koi lompote উড়ে নিখা বলৎকার করিলে দুই কিখুরিক ডিমাপুরৰ পৰা বৰপেটালৈ আহিছিল ৰেল যোগে নিখা ৰেল নথকাৰ বাবে সহায় বিচাৰিছিল হকৰৰ আৰু তাৰে সুযোগ গ্ৰহণ কৰিলে লম্পত হকৰে ভাড়া ফুকা কোৱাৰ্টাৰলৈ নি দুই কিখুরিক দলবদ্ধ বলৎকার করিলে এই ঘটনাৰ উমান লাভ করিলে পুৱাৰ ভাগত স্থানীয় ৰাইজে আৰু তাৰ পিছতে ৰাইজ উত্তেজিত হৈ পৰে আৰু কোৱাৰ্টাৰৰ গৰাকী উত্তম মধ্যম ফুঢ়ালে উত্তেজিত জনতাই এই ঘটনা কেন্দ্ৰ কৰি ৰঙিয়া তীব্র সাংচল্য বিৰাজ কৰিছে সমগ্র সভ্য সমাজক লজ্জানত করে বর্বর কাণ্ড পৈশাচিক কাণ্ড সংঘটিত হল রঙিয়াত এই ভাড়া ঘরটুতেই সংঘটিত হয়েছিল সেই পৈশাচিক কাণ্ড দুই অসহায় কিশোরীর অসহায়তার সুযোগ গ্রহণ করিলে এটা লম্পটে আর তার পিছতে ছটা লম্পটে ধর্ষণ করিলে বলাৎকার করিলে দুই কিশোরীক রঙিয়া রেলওয়ে কোয়ার্টারত সংঘটিত হয়েছে এই চাঞ্চল্যকর ঘটনা দুই কিশোরীক মারধর করে ছয় লম্পটে কোয়ার্টারৰ গৰাকী কুত্ত মধ্যম খুদাইছে ৰাইজে ৰাইজে উদ্ধাৰ কৰিলে ইতিমধ্যে দুই কিখুৰিক ঘটনাস্থলত বৰ্তমান আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত জানিব পৰা অনুসৰি ডিমাপুৰৰ পৰা বৰপেটালৈ আহি আছিল দুই ভগ্নী নিখা ৰঙিয়া ষ্টেচনত কিবা খোৱাৰ উদ্দেশ্যে ৰেলৰ পৰা নামিছিল দুই ভগ্নীয়ে আৰু নিখা ৰেল নোহোৱাৰ বাবে বাইকৰ ঘৰলৈ যাব বিচাৰিছিল ৰেল ষ্টেচনত থকা হকাৰে বাইকৰ ঘৰলৈ নিয়াৰ চলেৰে হকাৰে থকা ভাড়ালৈ ভাড়ালৈ লোৱা কোৱাৰ্টাৰলৈ লৈ গৈছিল দুই ভগ্নীক আৰু উৰে নিশা ছটা লম্পতে কোৱাৰ্টাৰত বলৎকাৰ কৰে দুই ভগ্নীক এই সন্দৰ্ভত শেহতীয়া তথ্য লাভ কৰিবলৈ যোগাযোগ স্থাপন কৰিছো আমাৰ সংবাদদাতা ইনামুল ইছলামৰ সৈতে ইনামুল ভয়ংকৰ এক ঐতিহাসিক কাণ্ড সংঘটিত হল ৰঙিয়া ৰেলৱে ষ্টেচনত অজয় অন্ত যোৱাকালি ৰঙিয়া ৰেল জংচনত এক ধৰ্ষণকাণ্ড সংঘটিত হৈছে দুই কিশোৰীয়ে বায়েকৰ ঘৰত ডিমাপুৰৰ পৰা বৰপেটালৈ আহি আছিল আৰু বৰপেটালৈ আহি লৈ থকা অৱস্থাত ৰঙিয়া ৰেল জংচনত নামিছিলে কিবা খাবলৈ তেনে অৱস্থাত দুই হকাৰ লগ পাইছিলে আৰু দুই হকাৰে এক কৌশলেৰে কিশোৰী দুয়োগৰাক মাতি লৈ গৈছিলে নিজৰ বায়েকৰ ঘৰলৈ নিম বুলি আৰু তাত নি গোটেই ৰাতি এক নিৰ্যাতন চলাইছিলে তাত সহযোগী আন চাৰি ছগৰাকীকৈ হোকাৰে এক দলবদ্ধ ধৰ্ষণ কৰিছিলে আৰু কিশোৰী দুগৰাকীয়ে বাধা প্ৰদান কৰিছিলে বাধা প্ৰদান কৰাৰ ফলত কিশোৰী দুগৰাকীক আক্ৰমণ কৰা হৈছিল যাৰ ফলত কিছু পৰিমাণে আহত হৈছে আৰু এই ঘটনাটো হোৱাক লৈ এক চাঞ্চল্য সৃষ্টি হৈছে আৰু আজি ৰাতিপুৱাৰ ভাগত দুই কিশোৰীক ছয় হোকাৰে এক প্ৰকাৰ মাৰধৰ কৰি ৰুমৰ পৰা গতিয়াই বাহিৰ কৰি দিছিলে তাৰপিছত কিশোৰী দুগৰাকীয়ে কান্দি কান্দি ওচৰতে থকা টেম্পু ষ্টেণ্ডত গৈ টেম্পু চালকসকলক সমস্ত ঘটনা বিৱৰি কৈছিলে আৰু টেম্পু চালকসকলক গৈ তাত উপস্থিত হৈছিলে তেনে সময়তে ছয় হোকাৰে এক পাহাণ্ড ছগৰাকীয়ে তাৰ পৰা ঘটনাস্থলীৰ পৰা পলায়ন কৰিছিলে আৰু সেই ৰুমত ভাড়া দি থকা ৰুমৰ মালিক কিশোৰী মণ্ডল নামৰ ৰেলৱে কৰ্মচাৰী হয় তেখেত তেখেতে তাত উপস্থিত আছিলে আৰু তেখেতক খোদপোষ কৰাত তেখেত এক প্ৰকাৰ ক্ষোভিত হৈছিলে আৰু একাংশ উত্তেজিত ৰাইজে তেখেতক আক্ৰমণ কৰিছিলে আৰু তেনে সময়তে ইনামুল বৰ্তমান ছটা লম্পতৰ কৰায়ত্ব কৰিব পৰা হৈছে নে নাই লম্পতৰ অনুসন্ধান চলাইছে নে নাই বৰ্তমান আৰক্ষীয়ে হয় জয়ন্ত আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে আৰু কোৱাৰ্টাৰসমূহতে বা ৰেল জংচনৰ আশে কাষে ইতিমধ্যে অভিযান চলাইছে কিন্তু কোনো ধৰণৰ বৰ্তমানে কোনো সম্ভেদ পাবলৈ সক্ষম হোৱা নাই জয়ন্ত অৰ্থাৎ ছটা লম্পতে পলায়ন কৰিছে গতিকে ক'ত পলায়ন কৰিছে সেই সন্দৰ্ভত বৰ্তমান অভিযান তীব্ৰতৰ কৰি তুলিছে নে নাই আৰক্ষীয়ে হয় জয়ন্ত বৰ্তমান এই অভিযান তীব্ৰতৰ কৰি তুলিছে কিন্তু বৰ্তমানে কোনো সন্ধান উলিয়াব পৰা নাই আৰক্ষী ৰঙিয়া আৰক্ষীয়ে হওক বা আৰ পি এফে হওক অভিযান চলাই আছে হয়তো ইয়াত প্ৰকৃততে দোষীয়ে আটক কৰিব পাৰিব নে নোৱাৰে এয়া সন্দেহজনক কাৰণ তাত যিগৰাকী আৰ পি এফৰ এছ আই এগৰাকী আছিলে তেখেতক এক প্ৰকাৰ যেন দাবী থমকিয়াই দিছিলে কিশোৰীগৰাকী যেনে কিশোৰীগৰাকী
দুর্ভোগিয়া নহয় যেন ভুক্তভোগী নহয় সেইসকল আচলতে মানে অপরাধী এইধরনের ধরনের ব্যবহার করেছে ইয়াক লো এখন স্কুপিত হয়ে পড়েছে ইনামুল ছটা লম্পটক ইতিমধ্যে চিনাক্ত করা হয়েছে না নাই পরিচয় উদ্ধার করা হয়েছে না নাই আপনি কি তথ্য লাভ করেছে অজন্তা যদি আরক্ষীয়ে অভিযান চলাই তীব্রতর করে তোলে তাহলে নিশ্চয় ধরব পারি আর যি রুমত এই কাণ্ডটি সংঘটিত হয়েছিল তাদের বহু ধরনের আপত্তিজনক বস্তু উদ্ধার হয়েছিল চুলাই মধ্যে হোক বা বিদেশী সুরাই হোক বহু ধরনের উদ্ধার হয়েছে আর একটা কথা কোব লাগবে জয়ন্ত যে রঙিয়া রেল জংশনের যুক্ত কোয়াটার আছে এই কোয়াটার সময় একাংশ কর্মচারী ভাড়াত দিয়ে চলে আছে আর এই ভাড়া দিয়া যত মানে অনৈতিক কার্যকলাপ অব্যাহত আছে অনৈতিক কার্যকলাপ আরক্ষীর চকুর সম্মুখতে অনৈতিক কার্যকলাপ চলি আছে ধন্যবাদ জানাইছো ইনামুল আপনাকে এক সঞ্চলকর খবর এখানে মুহূর্তর দুগরাকীক ভগ্নী কেনেদরে বলাৎকার করলে ছটাক লম্পটে কিন্তু এই পর্যন্ত এটাও লম্পটক আরক্ষীয় জালত পেলাবলে সক্ষম হওয়া নাই আর তারে পোহরলে আছে কেনেদরে রেলওয়ের কোয়ার্টার সমূহ একাংশ অপরাধীক ভাড়ালে দিয়া হয়েছে যত অনৈতিক কার্যকলাপ অব্যাহত আছে আরক্ষীর চকুর সম্মুখতে এটা রাইজে দাবি জানাইছে অতি শীঘ্রে দোষী করায়ত্ত করা হোক আর দৃষ্টান্তমূলক শাস্তি প্রদান করা হোক স্টেশনত আছে রাতে স্টেশনত থাকাতে আটক গেলে কইছে তোহাতে কত যাবি কইছি বরপেটা যাব কইছি বরপেটা যাবি তোহাতে মুখ শুকাই আছে কিনা খাবা নাকি কইছি আমি আর ভোগ রাখছি হালো হয় এনেকা এই তো হাতত ধরে লই গেল হাতত ধরে নিয়ে কিনে এওক ধরে বাথরুমত সোমাই লাল বাথরুমত সোমাই লই এবার পিছে পিছে গেছি পিছত যায় দুটা লাগালেই হয় পিছে সিহঁতে হোটেলত নি রুটি খালা রুটি পিছিয়ে খাই আহিল খাই আর দুপুরবেলা গুছি যাওয়া আমার বইনের ঘর আছে তাতে দুপুর রাতে রাখি দিল তুয়া গুছি যাবা এনেকা কই কেনে বইনের ঘর নিম বলে কয় বাইকত ঘুরা ঘুরা ছয়জন লড়া দেয়া কাম করছে গুছি গিয়ে আর লড়া দুটা মাসি এনেকা ওই আমাক লই আমি বলো উঠাছো গাড়িত লই যাও কুনি মাসি চাই আও এনেকা আমি আর পা স্ট্যান্ডত বহুতটা মানুষ যায় এই মানুহ ঘৰৰ ঘৰ পালো আৰু কুয়াটাৰটো পালো কুয়াটাৰত দি চাওঁ বুঢ়া এটা আছে বুঢ়াটো ধৰি পেলাই আমি তাক কটকোচ কৰিলোঁ কটকোচ কৰাৰ পিছত বুঢ়া পলাল হা অটো টেম্পো ষ্টেণ্ডলৈ যায় দুই অসহায় কিশোৰী আৰু টেম্পো ষ্টেণ্ডত চালকসকলক অৱগত কৰে সমগ্ৰ সেই পৈশাচিক কাণ্ড আৰু তাৰপিছতে ৰাইজ অৱগত হয় আৰু তাৰপিছতে তীব্ৰ চাঞ্চল্য বিৰাজ কৰে ঘটনাস্থলীত আরক্ষী উপস্থিত হয়েছে যদিও বর্তমান কোনো ধরনের সংক্ষুদ্র লাভ করা নাই ছটা লম্পটর ঘটনাস্থলীর কেতবোর আপত্তিজনক সা সামগ্রীও উদ্ধার করা হয়েছে সুলাইমত উদ্ধার করা হয়েছে আর ছটা লম্পতে উড়ে নিশা দুই ভগ্নী বলাৎকার করার পিছত মারধর করে উলিয়াই দিয়ে ঘরের আর তারপরে টেম্পো চালকসকলের আশ্রয় লয় দুই অসহায় ভগ্নিয়ে দুই অসহায় কিশোরিয়ে আর টেম্পো চালকসকলের তৎপরতার সমগ্র তথ্য পোহরলে আহিছে কিন্তু এই মুহূর্তত ছটা লম্পতর সন্ধান লাভ করা হওয়া নাই আনহাতে রাইজে ক্ষোভ প্রকাশ করেছে যে অনৈতিক কার্যকলাপ চলি আছে আরক্ষীর সম্মুখত একাংশ রেলওয়ে কর্মচারী এই সময় কোয়ার্টার ভাড়ালে দিছে একাংশ অপরাধীক যার বাবে এনে ধরনের অনৈতিক কার্যকলাপ বৃদ্ধি পাইছে সমগ্র অঞ্চলত বাইকৰ ঘৰলৈ যাবলৈ আহিছিল দুই কিশোৰী ডিমাপুৰৰ পৰা বৰপেটা অভিমুখে আহি থকা অৱস্থাত ভোক লগাৰ বাবে ৰঙিয়া ৰেলৱে ষ্টেচনত নামিছিল আৰু তাৰে সুযোগ গ্ৰহণ কৰে এটা লম্পট হকাৰে আৰু এই কোৱাৰ্টাৰ যিটো কোৱাৰ্টাৰ এই মুহূৰ্তত প্ৰত্যক্ষ কৰিছে এই কোৱাৰ্টাৰটোলৈ লৈ আহে দুই ভগ্নীক আৰু তাৰপিছতে আন ছটা লম্পটে বলাৎকাৰ কৰিলে দুই অসহায় কিশোৰীক পুৱাৰ ভাগত সমগ্ৰ ঘটনা পোহৰলৈ আহিছে এই ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলজুৰি তীব্ৰ চাঞ্চল্য অব্যাহত আছে নিশা ভাগত ভোক লাগিছিল কিশোৰীদ্বয়ৰ আৰু ভোক লগাৰ বাবে ৰেলৰ পৰা নামিছিল কিন্তু নিশা আৰু ৰেল নোপোৱাৰ বাবেই দুই কিশোৰী কেনেদৰে নিৰ্যাতন চলালে ছটা লম্পটে আৰু একাংশ কোৱাৰ্টাৰ এতিয়া অপৰাধৰ ঘাটিত পৰিণত হৈছে গুৱাহাটী ৰেলৱে ষ্টেচনৰ সমান্তৰালকৈ এয়া ৰঙিয়া ৰেলৱে ষ্টেচনতো একেই অৱস্থাৰ সৃষ্টি হৈছে প্ৰতিটো ৰেলৱে ষ্টেচনত এনেধৰণৰ অপৰাধমূলক কাৰ্যকলাপ অব্যাহত আছে ৰেলৱে ষ্টেচনসমূহৰ সুৰক্ষামূলক দিশটোৰ প্ৰতি বাৰে বাৰে প্ৰশ্ন উত্থাপিত হৈছে ইয়াৰ পূৰ্বেও কেইবাটাও ভয়ংকৰ ঘটনা সংঘটিত হৈছে ৰেলত মহিলা যাত্ৰীক হত্যাৰ দৰে ঘটনা সংঘটিত হৈছে ইয়াৰ পূৰ্বে আকৌ এবাৰ প্ৰশ্ন উত্থাপিত হৈছে কিমান সুৰক্ষিত যাত্ৰীসকল বিশেষভাৱে মহিলা যুৱতীসকল ৰেল যাতায়াতত কিমান সুৰক্ষিত
কোনে প্রদান করিব মহিলা যাত্রীক নিরাপত্তার ক্ষেত্রত এই প্রশ্ন আজি আকৌ এবাৰ উত্থাপিত হৈছে।